গাইজ আপোনালোকক এই ভিডিওটো মই অলপ লেট কৈ দেখালো কাৰণ মোৰ অলপ টেকনিক্যাল প্ৰবলেম আছিল গতিকে আপোনালোকে এই ভিডিওটো চাব হ্যালো গাইজ ওয়েলকাম টু মাই ডিডি ব্লগ আজি হৈছে কাতি বিহু গতিকে আৰু মই প্ৰতি বছৰে কাতি বিহুত এটা এটা কৰি সৰু কৰি হলে এটা ভিডিও দিব চেষ্টা কৰো আপোনালোকে ভাল লাগিলে লাইক কৰিব আৰু বন্ধু-বান্ধৱলৈ শেয়ার কৰিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি অল কৰিব নাপাহৰিব গাইজ যিহেতু এই বিহুত আমাৰ বাহৰ এডাল যিকোনো প্ৰয়োজন বা আগ এটা প্ৰয়োজন সেইটো কাৰণে মই বাহৰ আগ কাটিব আহিছোঁ কাতি বিহুত প্ৰয়োজনীয় সামগ্ৰী 90% আমাৰ ঘৰতে আছে এয়া চাওক এতিয়া আকৌ কুঁহিয়াৰডাল কাটিলোঁ এতিয়া বৰ্তমান তামোল পাৰিম যিহেতু মানে কাতি বিহুতে আমাৰ ডিমৰিয়াৰ পৰম্পৰা নিয়ম হিচাপে কাতি বিহুৰ পৰা তামোল পথাৰত চাকি বন্তি জ্বলাই দিয়ে তাৰপিছৰ পৰা মানুহে নতুনকৈ লগা তামোল খাব আৰম্ভ কৰে গতিকে মই এয়া তামোল পাৰিবলৈ আহিছোঁ ফাইনেলি যি যি বস্তু প্ৰয়োজন সেইবোৰ আনি মই এতিয়া চাফ চিকুণ কৰি আছোঁ এতিয়া এয়া হৈ গ'ল এয়া মই টঙাল বনাওঁ হৈ গ'ল এয়া ইয়াৰে মই কি বনাওঁ আপোনালোকে চাই থাকিব মানে ইয়াৰ ওপৰতে ভৰসা কৰি গোটেই চন্দলাখন থাকিব গতিকে দাঁতকেইটা লগ লাগে আৰু ভাতটো এনেই কৰিব লাগে এইটো অলপ পকাই দিব লাগে এইটো এইটো তাৰমানে এয়া খৰ এইটো কৰিব লাগে বা উল্টাই ভি হয় এনেকে আৰু বাৰেনেকে দি ল'লে দি লৈ ভৰাব লাগে এইখন হৈ গ'ল সম্পূৰ্ণ এইখন হ'ল চন্দলা আমাৰ ইয়াতে ডিমৰিয়াতকৈ এখন চন্দলা আৰু বিভিন্ন জেগাত বিভিন্ন ধৰণৰ বনায় গতিকে আমাৰ ইয়াত এইটো লগত আৰু এই জেংডাল দিয়ে আৰু জেঙালত এইটো ৰচিলে ওলোমায় গতিকে চন্দলাকে আৰু ইয়াত ফুল চুল দিব আপোনাক দেখাই আছো মই লোকচান গৰম বহুত তেতিয়া গৈছিলোঁ তামোল পাৰিব হেৰি কৰিব আৰু কি কয় আৰু চাকি বাতিৰ কাৰণে আপোনাৰ চাকি বাতিৰ কাৰণে ঔটেঙা পাৰিব গতিকে সেই জেগাবোৰ লেতেৰা আছিলে আৰু অলপ ফালে ফালে যাবলৈ হ'ল গতিকে গা ধুলো এবাৰ আৰু নেক্সট বাৰত এতিয়া আকৌ এইবোৰ প্ৰিপেয়াৰেশ্যন কৰি ফুল ছিঙিলে গা পা ধুই ইয়াত ড্ৰেছ চেঞ্জ কৰিলোঁ আৰু লাষ্ট এতিয়া ফিনিচিং হৈছে এতিয়া 2 বাজিছে দুটা বজাৰ পিছত মই এতিয়া কি কৰিম চাব মই 3 বজাত যামগৈ কিন্তু অলপ বাকী আছে আৰু ইয়াত মই ফুল লগাম এতিয়া এনেকৈ অকল ফুল লগাম আৰু ইয়াতে এইডাল ৰছী বান্ধিম তাৰপিছত মই চন্দনত ওলোমাই লৈ যামচুৱেলি এইটো ৰুচি নিদিয়ে মানে মই অলপ যোৱা দেৰি হ'ল মানে মৰাপাতৰ ৰুচি দিব লাগে কিন্তু আজি মানে অলপ দৌৰা দৌৰ হোৱাৰ কাৰণে মানে মৰাপাতৰ ৰুচি দিব নোৱাৰিলো লোৱাৰ ফলত মই মানে উপায় নাই প্লাষ্টিক ৰচিকে দিলো ওলমি থাকিব এইজন পথাৰৰ মাজত এনেকুৱা ওলমি থাকিব এতিয়া বৰ্তমান 3 বজাবলৈ বেছি টাইম নাই আৰু 2:55 আছে গতিকে মই এইখিনি বস্তুত কি কি আছে আপোনালোকক শ্বৰ্টকে মই দেখাব গৈ আছো ফাইনেলি এতিয়া মই 3 বাজিলে মই জাষ্ট 2 বাল্টিং পানী গা ধুই এতিয়া যাম পথাৰলৈ
কমেন্ট কৰি জনাব যদি ভাল লাগে লাইক কৰিব আৰু আপোনালোকে বন্ধু বান্ধৱক শেয়াৰ কৰিব নাপাহৰিব।